Aita, o aita, hadu eta kuana. Hadu? Horu lura swali he hadu khune? Kuana aita bor mon goise o. Iman dangor swali hadu khune neki? Kuana aita. Tetia hala khun. Ekhon gaon pasta kokai bhai ase. Dangor tu nam ki asel jano? Mhm, na jano. Ki hotor mak bapeke bihu khub bhal paisi. Ke kane tar nam rakhile dhul. ঢোল ঢোলনু মানুহৰ নাম থাকে নে দ্বিতীয়টো নাম তাল তৃতীয়টো নাম কি জানো কি আইতা ফুটুলি ফুটুলি মইদম দিলি সেনে দিলি নই পাৰতে লগ পাই পিছে মই হুল্ল অৱস্থাত ভৰি দিয়া নাই তাৰ পিছত কোৱা নাই এটা তাৰ পিছত আৰু কব লাগিব কোৱা নাই এটা কোৱা না চতুৰ্থটো নাম কি জানো পেপা কেহৰটো নাম কি জানো না জানো গগনা বিহু জিমান বাদ্য যন্ত্ৰ আছে প্ৰত্যেকটোৰে নাম হিহঁতৰ ঘৰত আছে সেইখন গাঁৱৰে এটা সফল ডেকা আছিল বৰ ধুনিয়া হি আকো ৰঙা ফটকাৰ প্ৰেমত পৰিলে তাৰ নাম আকো বাহি বাহি বৰ ধুনিয়া নাম কি বাহি বজালে গাঁৱৰ মানুহে ৰৈ ৰৈ শুনে তাৰপিছত সেই ৰাস্তাইদি ঐ কোনখন দুনিয়াত আছ তই সেইবোৰ বাদ দিয়া এই ৰঙা ফটকাজনী দেখাত কেনেকুৱা আছিল বাৰু হাইলাখ তোৰ নিচিনা অ আই সঁচাই নে আইতা অ মইনো মিছাকে কম নে ঐ ভনে ভনে বিহুলে দেখোন বেছি দিন নাই আখৰা কৰিব লাগে আকৌ আমি কপল কৰিব লাগিব আকা গৈছো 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 ককাইদেউ
তেনেকৈ তাহাতৰ দিনবোৰ সুখে শান্তিয়ে পাৰ হৈ গ'ল। একমাত্ৰ ভনীজনীৰ এইজনী দেখোন টোপনিয়াই গ'ল। আইঅ টোপনিয়াই গ'ল ছোৱালীজনী, তাই দেখোন নশুনিলেই। ৰঙা ফটকা আৰু বাঁহীৰ মিলন হ'ল নে নহ'ল, টোপনিয়েই গ'ল। হ'ব দে, বাকীখিনি পিছত শুনিবি দে মা। আইঅ